gea. Ca. Hetu aham gana porikhad dolor ji dhorone osontushto hoise bharatiya janata party tu amar karyakarta sokolo osontushto hoise gotike ami tekhet sokolok jiman paru bujai ami thik koribo laibo to dolor khirkho netritwa daitto স্যার হত্যাপ্রত্যুলিতাও ইতিমধ্যে কংগ্রেসৰ হাতে যোগাযোগ কৰিব বিচাৰিছে মই ব্যক্তি আলোচনা কৰিব নোখোজো এটো অগপদলৰ আভ্যন্তৰীণ বিষয় তাতে মই কমেন্ট দিয়াটো উচিত নহয় প্রফুল্ল মোহন্তই আকৌ প্রগতিশীলৰ জৰিয়তে নিৰ্বাচন খেলাৰ প্ৰসংগ ওলাইছে হেতু অগপদলৰ আভ্যন্তৰীণ বিষয় তাত আমি মন্তব্য দিয়াটো উচিত নহয় মিত্ৰজোটৰ সাথে কথা পাতিবলৈ যদি কবাত কেনেকুৱা হয় আমাৰ মিত্ৰতা অসম গণপৰিষদ ইউপিপিএল ৰাভা যৌথ মঞ
আমাৰ দলৰ ভিতৰতো বহুত সদস্যই বা কাৰ্যকৰ্তাই মনোনয়ন নোপোৱাৰ কাৰণে আমাৰ ভিতৰতো অসন্তুষ্ট আছে। আমি চেষ্টা কৰিছোঁ, আলাপ আলোচনা কৰিছোঁ যাতে অসন্তুষ্টি দূৰ কৰিব পাৰি। মোৰ বিশ্বাস যে ইউ পি পি এল আৰু এ জি পি দলেও নিশ্চয় তেওঁলোকৰ দলৰ ভিতৰত যদি কিবা অসন্তুষ্টি আছে দূৰ কৰিবৰ কাৰণে দলৰ মজিয়াৰ পৰা তেওঁলোকে নিশ্চয় চেষ্টা কৰিব। স্বাভাৱিকভাৱে যে প্ৰত্যেক দলৰে সমস্যা থাকিব আৰু সেই সমস্যাবিলাক আলাপ আলোচনা, মৰম চেনেহ এই ধৰণে দূৰ কৰিব লাগিব। আজি আমাৰ বিজেপিত ৰাতিপুৱা যিমান সমস্যা আছিল গধূলিলৈকে আমি বহুতকেইটা সমস্যা সমাধান কৰিছোঁ, সেই ধৰণৰ কথা এইটো আলাপ আলোচনাৰ জৰিয়তে হ'ব লাগিব। আমি মই ভাবোঁ যে ব্যক্তিৰ আলোচনা কৰাটো উচিত নহয়। কোনোবাই যদি কংগ্ৰেছৰ পৰা মনোনয়ন পায়, মনোনয়ন দিয়ে, তেওঁৰ লগত নিশ্চয় আমি ৰাজনৈতিক মঞ্চত তেওঁৰ লগত আমি ৰাজনৈতিকভাৱে আমি তেওঁলোকৰ লগত যুঁজিব লাগিব। কিন্তু মই ভাবোঁ যে ব্যক্তিৰ ওপৰত মতামত দিয়াটো উচিত নহয়। টিকেট নোপোৱাৰ পিছত স্বাভাৱিকভাৱে লোকৰ অসন্তুষ্টি থাকে। আমাৰ জ্যেষ্ঠ নেতাসকলে ইতিমধ্যে সকলোৰে লগত কথা পতা আৰম্ভ কৰিছে। আজি সেই বিষয়ে আমাৰ বৈঠক এখনো হৈ গৈছে। মই ভাবোঁ যে ভাৰতীয় জনতা পাৰ্টিৰ ভিতৰত বহুত বেছি অসন্তুষ্টি নাথাকিব। মই ভাবোঁ যে ঘোষণাটো আৰু মনোনয়ন পত্ৰ আগদিনাখন কৰিবই। কিছুমানে কৌশলগত কাৰণত দেৰি কৰি কৰে, কিছুমানে কৌশলগত কাৰণত সোনকালে কৰে। বিজেপিয়ে সদায় নমিনেশ্যন প্ৰথম দিনাই দি দিয়ে, যিহেতু আমাৰ বেলেগৰ পৰা মানুহ তেনেকৈ আনিবলগীয়া নাথাকে। আমাৰতো আজি হাইলাকান্দি আৰু হোজাইক ছিট বাদ দি প্ৰথম আৰু দ্বিতীয় ফেজ আমাৰ কমপ্লিট হৈ গ'ল। আৰু বাতৰি কাকতৰ কথা লৈ পেলাই আপুনি কাৰ লগত কথা পাতিব? হোজাই আৰু হাইলাকান্দি, মধ্য হাইলাকান্দি বুলি এই দুইটা ছিটত এতিয়ালৈকে আমাৰ এনাউন্সমেণ্ট হোৱা নাই। মই ভাবোঁ যে অহাকালি এনাউন্সমেণ্ট হৈ যাব। গৌৰৱ গগৈয়ে কৈছে যে বিজেপিয়ে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰাটো দুই মিনিটত নুডলছ বনোৱাৰ দৰে। সেইটোৱেতো, আমাৰ মাজত ইমান সম্পৰ্ক আছে ভাল, গতিকে দুই মিনিট একচুৱেলি বেছিয়ে লাগে। বিজেপিকটো নিয়মতে এটা মিনিটতে হৈ যায়, কাৰণ আমাৰ গোটেইবোৰ ককাই ভাই বা আমাৰ আমি কাম আগৰ পৰা কৰোঁ, গতিকে এইটো নুডলৰ দৰে মেগি টাইপ ফটাফট হৈ যায়, ইমান সময় নালাগে। সেইটো তেওঁ ঠিকে কৈছে আৰু মই তেওঁক ধন্যবাদ জনাইছোঁ যে বিজেপিৰ ওপৰত তেওঁ প্ৰথমবাৰৰ বাবে এটা ভাল আকলন কৰিছে। জানো কালিৰ পৰা মোৰ প্ৰচাৰ অভিযান এক প্ৰকাৰ আৰম্ভ। কালি মই জোনাইত যাম, এটা বিশাল মটৰচাইকেল ৰেলী আছে কালি জোনাইৰ পৰা চিলাপথাৰলৈকে। গতিকে আমি আমাৰ কামত নামি যাওঁ আৰু যেতিয়া ইলেকশ্যনটো আগবাঢ়ি গৈ থাকিব সময়ে সময়ে আপোনালোকক লগ পাই থাকিম। কোনটো ছিটত জিকিম, কোনটো ছিটত প্ৰত্যাহ্বান আছে আলোচনা কৰি গৈ থাকিম। আজিয়ে সেইটো সময় হোৱা নাই। মই ব্যক্তিৰ আলোচনা কৰিব খোজা নাই, কিন্তু অজন্তা নেওগ বিপুল ভোটত জয়ী হ'ব সেইটো মই জানো।
কিন্তু বাকি আৰু আন ব্যক্তিৰ কথা মই আলোচনা কৰিব খোজা নাই এইটো মুহূৰ্তত।